স্বৰ্গ আৰু নৰগক লৈ বিভিন্ন ধৰ্মাৱলীৰ বিভিন্ন ধাৰণা কনচেপ্ট আছে আৰু যেতিয়া আমি খ্ৰীষ্টানিটিৰ কথা পাতোঁ আমি প্ৰত্যেক বিশ্বাসীবিলাকৰ কাৰণে আমাৰো মাথো এটাই উদ্দেশ্য যে শেহতীয়াকৈ আমি স্বৰ্গত ঈশ্বৰৰ সৈতে থাকিম কিন্তু তাতো প্ৰিয়সকল বহুতো ভেজাল আৰু বিভিন্নতা দেখা গৈছে বহুতো লোকসকলে ভাবে যে আমি ন যি স্বৰ্গৰ কথা পাতোঁ সেই স্বৰ্গ তিনিটা আছে বিশ্বাস নকৰিলেও হয়তো কিছুমানে তিনি নম্বৰ স্বৰ্গত থাকিবলৈ পাব বা তিনিটা স্বৰ্গৰ কনচেপ্ট কৰ পৰা আহিলে নে এটাই স্বৰ্গ আছে আৰু কিছু লোকসকলে বিশ্বাস কৰে যে আমি বিশ্বাস নকৰিলেও হ'ব আমাৰ পাষ্টৰ বা আমাৰ ভৱিষ্যত বক্তাজনে বা আমাক যিজনে চলাই আছে তেওঁ আমাক স্বৰ্গ লৈ যাব পাৰে ত' এই সকলো কনফিউজনৰ মাজত সত্য উত্তৰটো আমি বাইবেলত পাব পাৰোঁ আৰু প্ৰিয়সকল আজিৰ এই ভিডিঅ'ত আমি এই সকলো প্ৰশ্নৰ উত্তৰ বিব্লিকেলি ডিছকাশ্যন কৰিম মই বুৰণ আৰু আপোনালোক সকলোকে আমাৰ এই চেনেলত স্বাগতম কৰিছোঁ আপোনালোকে যদি নতুন আছে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰিব পাৰে ফেচবুকত থাকিলে ফ'ল' কৰিব প্ৰথম যি কথা মই আলোচনা কৰিবলৈ বিচাৰিছোঁ সেইটো হৈছে স্বৰ্গনো কি হয় এটা বিভিন্ন ধৰ্মাৱলীৰ বিভিন্ন কনচেপ্ট আছে স্বৰ্গ কেনেকৈ বা স্বৰ্গ ক'ত আছে এই সকলো কথা কিন্তু আমি বাইবেলত পাওঁ দি হেভ এন স্বৰ্গ ঈশ্বৰৰ বাসস্থান দ্য ডুৱেলিং প্লেচ অফ গড য'ত নেকি ঈশ্বৰে তেওঁৰ লোকসকলৰ সৈতে থাকিব আৰু বাইবেলে আমাক কয় এই স্বৰ্গ য'ত নেকি ভোক নালাগিব য'ত নেকি দুখ কষ্ট যাতনা একো নাথাকিব আমি এটা আত্মিক আত্মিকতাৰে ঈশ্বৰৰ আৰাধনা কৰি সকলোৱে মিলা প্ৰেমেৰে থকা এটি ঠাই বুলি আমি বাইবেলত পাওঁ যদি আমি ৰেভলিচনত পঢ়োঁ আৰু বিভিন্ন স্ক্ৰিপ্টাৰ নো য'ত নেকি এই স্বৰ্গৰ কথা মেনচন কৰা হৈছে এতিয়া প্ৰিয়সকল কথা হ'ল বাইবেলত আমি এটা স্ক্ৰিপচাৰ পাওঁ দ্বিতীয় কৰন্ধিয়া বাৰ অধ্যায় দুই পদত এই শাস্ত্ৰত কৈছে খ্ৰীষ্টত আশ্ৰয় লোৱা এনে এজন মানুহক মই জানো যিজনে চৈধ্য বছৰ আগেয়ে শাৰীৰিক ৰূপে নে নিশাৰীৰিকৰে সেই বিষয়ে মই নাজানো ঈশ্বৰে জানে তেখেতক তৃতীয় স্বৰ্গলৈ নিয়া হৈছিল এতিয়া প্ৰিয়সকল যি তৃতীয় স্বৰ্গৰ কনচেপ্ট আছে আমাৰ খ্ৰীষ্টানিটিত মানে তিনিটা স্বৰ্গ প্ৰথম দ্বিতীয় আৰু তৃতীয় এই তৃতীয় স্বৰ্গৰ কনচেপ্টটো আমি এই শাস্ত্ৰৰ পৰাই পাওঁ কেৱল এই শাস্ত্ৰ দ্বিতীয় কৰন্থীয়া বাৰ অধ্যায় দুই পদত এতিয়া যদি আমি ক্ল'জলি এনালাইজ কৰোঁ যদি আমি এই শাস্ত্ৰৰ ন শব্দবোৰ অধিক ধ্যানেৰে পঢ়োঁ আমি গম পাম যে এই শাস্ত্ৰত পৌলে কিয় তৃতীয় স্বৰ্গৰ মেনচন কৰিছে এতিয়া আমি যদি স্বৰ্গৰ যোনটো গ্ৰীক শব্দ আৰু হিব্ৰু শব্দ চাওঁ হিব্ৰুত কৈছে ছামায়ুম বুলি কোৱা হৈছে আৰু এই ছামায়ুম শব্দটো এটা প্লুৰেল তাৰমানে বহুবৰ্শনীয় শব্দ হয় যাৰ মানে আমি বহুত মিনিং আছে এটলিষ্ট তিনিটা মিনিং প্ৰথমটো হৈছে এটা আকাশ বুলি বুজা যায় আৰু এই আকাশ বুলি বুজা আমি যদি জেনেচিছ এক অধ্যায় একৰ পৰা ন পদ পৰোঁ তাত আকাশ বুলি কোৱা হৈছে স্বৰ্গটো টো আকাশ বুলি কোৱা হয় আৰু দ্বিতীয় মিনিংটো হৈছে এটা আউটাৰ স্পেচ মানে আকাশৰ বাহিৰৰ স্পেচটোকো হেভেন হিচাপে ধৰা যায় আৰু ইয়াৰ বিষয়ে আমি আদি পুস্তক বাই চুদাই সোতৰ পদত পঢ়িবলৈ পাওঁ আৰু এই চামাইম শব্দটো ঈশ্বৰৰ বাসস্থান গডছ ডুৱেলিং প্লেচ বুলিও জনা যায় আৰু এই শাস্ত্ৰ আমি যচোৱা দুই ধে এঘাৰ পদত পঢ়িবলৈ পাওঁ আৰু যি গ্ৰীক শব্দ ব্যৱহাৰ কৰা হৈছে এই স্বৰ্গৰ কাৰণে সেইটো হৈছে অৰানছ অৰাণছ আমি মেথিউ বাৰদিয়াই বিস্ফোৰত পঢ়িবলৈ পাওঁ আৰু যি এনচিয়েণ্ট কালচাৰ আছিলে তাৰমানে প্ৰাচীন যি সংস্কৃতি আছিলে তাতো লোকসকলে একচুৱেলি স্বৰ্গ বুলি ক'লে যোনটো তেওঁবিলাকে কনচেপ্ট জানিছিলে সেইটো হৈছে ন আকাশ আৰু আকাশৰ তলৰ যি আউটাৰ স্পেচটো আৰু এটা হৈছে তিনি নম্বৰটো সেইটো হৈছে হেভেন তাৰমানে স্বৰ্গ য'ত নেকি ঈশ্বৰ বসবাস কৰে এটা স্পিৰিচুৱেল ঠাই ত' এই কনচেপ্টটো বুজাবৰ কাৰণে যেতিয়া নেকি পৌলে ব্যৱহাৰ কৰিছে দ্বিতীয় কৰন্থীয়া বাৰধ্যায় দুই পদত কৈছে মই সেইজনক তৃতীয় হেভেনলৈ তৃতীয় স্বৰ্গলৈ যাবলৈ দেখিলোঁ ত' তৃতীয় স্বৰ্গ মানে একচুৱেলি পৌলৈ কৈ আছিলে ঈশ্বৰৰ সেই স্থান যোনটো নেকি আমি স্বৰ্গ ৰিয়েল স্বৰ্গ বুলি জানো কিন্তু এই প্ৰথম আৰু দ্বিতীয় বুলি ক'লে লোকসকলে একচুৱেলি আকাশ আৰু আকাশৰ তলৰ আউটাৰ স্পেচটো বুজি পায় তো আমি যেতিয়া তৃতীয় স্বৰ্গৰ কথা পাতোঁ কিছুমান লোকসকলে কয় যে প্ৰথম স্বৰ্গটো য'ত নেকি অকল ন ঈশ্বৰৰ আত্মিক লোকবিলাক থাকিব দ্বিতীয়টোত যিবিলাকে বিশ্বাস নকৰে হ'লেও তেওঁবিলাকক এটা মানে স্বৰ্গৰ ঠাই দিয়া হ'ব তৃতীয়টোত তেনেকাই বিশ্বাস নকৰা লোকসকলে ঠাই পাব তো এইটো এটা ডিচক্ৰিমিনেশ্যনৰ কথা হৈ যায় তাৰমানে আমি মানে ভেদ ভেদভাৱ কৰিছোঁ তো প্ৰিয়সকল ইয়াৰ পৰা আমি বুজিব লাগিব যে স্বৰ্গত তেনেকুৱা কোনো ভেদভাৱ ঠাই নাই একচুৱেলি স্বৰ্গ বুলি ক'লে এটাই স্বৰ্গ আছে আৰু ইয়াত যি তৃতীয় স্বৰ্গৰ কথা কোৱা হৈছে সেইটো একচুৱেলি মেইন স্বৰ্গ আৰু বাকী দুটা স্বৰ্গ সেইটো একচুৱেলি মানুহক বুজাবৰ কাৰণে ন এনচিয়েণ্ট কালচাৰত যোনটো তেওঁবিলাকে বুজিছিলে আকাশ আৰু আকাশৰ পিছৰটো সেইটোকহে বুজায় সেইটো ৰিয়েল স্বৰ্গ নহয় ত' স্বৰ্গ খ্ৰীষ্টানিটিৰ কনচেপ্টত এটাই আছে তিনিটা স্বৰ্গ নাই এতিয়া আমি যদি কথা পাতোঁ ৰিৱাৰ্ড এতিয়া যীশুখ্ৰীষ্টই প্ৰকাশিত বাইক বাইছৰ বাৰ বাৰ পদত কৈছে চোৱা মই বেগাই আহিছোঁ আৰু যাৰ যেনে কৰ্ম তেনে পুৰস্কাৰ মই তেওঁবিলাকক দিম তো পুৰস্কাৰ হয়তো মানুহৰ পৰা মানুহ যেনেকা মেইন টু মেইন বা পিপল টু পিপুল কেন বি ডিফাৰেণ্ট মানে বেলেগ বেলেগ হ'ব পাৰে পুৰস্কাৰ আমাৰ কৰ্মৰ মতে কিন্তু যোনটো স্বৰ্গ সেইটো এটাই স্বৰ্গ চবেই যাব তাত কোনো ৰিৱাৰ্ড ন পুৰস্কাৰ বেলেগ হ'ব পাৰে কিন্তু স্বৰ্গ এটাইবলিকেল মতে এতিয়া আমি কথা পাতিম একচুৱেলি কাৰ অধিকাৰ আছে স্বৰ্গ লৈ যাবলৈ কাৰ অধিকাৰ আছে আজি বহুতো লোকসকলে ক্লেইম কৰে ন মোৰ চাৰ্চৰ মানুহবিলাকক মই স্বৰ্গ লৈ যাম বা কিছুমান ভৱিষ্যত বক্তাসকলে কয় এই লোকসকলে স্বৰ্গ যাব মই সিহঁতক লৈ যাম মই অধিকাৰ দিম একচুৱেলি আমি যেতিয়া ৰোমেন কেথলিক চাৰ্চৰ হিষ্ট্ৰি পঢ়োঁ তাত প্ৰেজিডৰী বুলি এটা ডক্টৰেন আছিলে য'ত নেকি তেওঁবিলাকে নৌ চাৰ্টিফিকেট দিছিলে ন প্ৰেজিডেৰীত য'ত আত্মা মহা মৰাৰ পাছত আত্মা থাকে তাৰ পৰা ন স্বৰ্গলৈ যাবৰ কাৰণে লোকসকলে এনেও চাৰ্টিফিকেট দিছিলে স্বৰ্গলৈ যাবলৈ তেনেকুৱা ধৰণৰ এটা কনচেপ্ট যেতিয়া মানুহবিলাকে কয় মই ন আপোনালোকক স্বৰ্গ লৈ যাম তো সেইটো এটা ৰং কনচেপ্ট হয় কোনো মানুহৰ অধিকাৰ নাই কোনো পাষ্টৰ অধিকাৰ নাই কোনো ভৱিষ্যত বক্তাৰ অধিকাৰ নাই যে তেওঁবিলাকে লোকসকলক স্বৰ্গ লৈ যাব পাৰে তেন্তে অধিকাৰ কাৰ আছে আমি যেতিয়া বাইবেল পঢ়িম মঠি আঠাইছ দিহাই ওঠৰ পদত যীশুখ্ৰীষ্টই কৈছে স্বৰ্গ আৰু পৃথিৱীৰ ন' চাবি কাঠি মোক দিয়া হৈছে আৰু তেওঁক সকলো অধিকাৰ অল অথৰিটি হেজ বিন গিভেন টু মি বুলি কৈছে যীশুখ্ৰীষ্টই সকলো অধিকাৰ মোক দিয়া হৈছে কৈছে কোনো মানুহক নহয় বা কোনো স্বৰ্গদূতক নহয় কোনো পাষ্ট্ৰক নহয় কোনো ভৱিষ্যত বক্তাক নহয় তো এইটো অথৰিটো যীশুখ্ৰীষ্টকেই দিয়া হৈছে আমি যেতিয়া ইফিচিয়া একৰ বিছৰ পৰা একৈছ পথ পঢ়োঁ ইয়াত কৈছে সেই মহাশক্তিয়েই তেওঁ মৃত লোকৰ মাজৰ পৰা খ্ৰীষ্টক তুলিলে আৰু নিজৰ সোঁহাতে স্বৰ্গীয় ঠাইত বহুৱালে আৰু সকলো শাসন ক্ষমতা পৰাক্ৰম আৰু প্ৰভুত্ব আদি কৰি যিমান নাম ইহুলোক আৰু পৰলোকত উল্লেখ কৰা যায় সেই সকলো নামৰ উৰ্ধত খ্ৰীষ্টৰ নাম স্থাপিত হ'ল তাৰমানে ঈশ্বৰে সকলো অধিকাৰ সকলো শাসনৰ অধিকাৰ সকলোনো অথৰিটি খ্ৰীষ্টক দিয়া হৈছে আৰু তেওঁ ঈশ্বৰৰ হোহাওঁতে বহি আছে এতিয়া যেতিয়া আমি জোহন সোতৰ অধ্যায় দুই আৰু তিনি পথ পঢ়োঁ ইয়াত কৈছে যিদৰে সকলোকে অনন্ত জীৱন দিবলৈ তুমি সকলো মানুহৰ ওপৰত তোমাৰ পুত্ৰক অধিকাৰ কৰিবলৈ দিলা এইটোৱে অনন্ত জীৱন একমাত্ৰ সত্য ঈশ্বৰ যি তুমি তোমাৰ আৰু তুমি পঠোৱা যীশুখ্ৰীষ্টক তেওঁলোকে যেন জানে এই শাস্ত্ৰটো আমি অতি ক্লিয়াৰলি পাইছোঁ যে সকলো অথৰিটি সকলো অধিকাৰ খ্ৰীষ্টকেই দিয়া হৈছে অনন্ত জীৱন দিবলৈ বা স্বৰ্গ লৈ যাবলৈ আৰু আমি যেতিয়া বাচনী কৰ্ম চাৰি অধ্যায় বাৰ পথ পঢ়োঁ তাত কৈছে স্বৰ্গ আৰু তলত বা মানুহৰ মাজত এনে কোনো নাম নাই যিয়ে নেকি মানুহক ৰক্ষা কৰিব পাৰে কেৱল যীশুখ্ৰীষ্টৰ নাম কেৱল যীশুখ্ৰীষ্টইহে মানুহক ৰক্ষা কৰিব পাৰে আৰু স্বৰ্গ লৈ যাব পাৰে তো প্ৰিয়সকল এনে কোনো নাম নাই এনেকুৱা কোনো কনচেপ্ট কোনো ধাৰণা লৈ নাথাকিব যে এই মানুহজনৰ কাৰণে মই স্বৰ্গ যাব পাম বা এই মোৰ পাষ্ট্ৰজনে মোৰ ভৱিষ্যত বক্তাজনে মোৰ এই ফেভৰেট মানুহজনে মোক স্বৰ্গ লৈ যাব পাৰে এনেকুৱা মানুহৰ কোনো অথৰিটি নাই কেৱল যীশুখ্ৰীষ্টহে স্বৰ্গ লৈ যাব পাৰে এতিয়া তৃতীয় প্ৰশ্নটো আমি ডিছকাশ্যন কৰিম সেইটো হৈছে আমি কেনেকৈ স্বৰ্গ যাব পাৰোঁ হাউ কেন উই গ' টু হেভেন কেনেকৈ আমি স্বৰ্গ যাব পাৰোঁ বাইবেলে ক্লিয়াৰলি মেনচন কৰিছে জুহান তিনি অধ্যায় ষোল্ল পদত কাৰণ ঈশ্বৰে জগতক ইমান প্ৰেম কৰিলে যে তেওঁ একমাত্ৰ পুত্ৰকে দান কৰিলে যাতে যিকোনোৱে তেওঁক বিশ্বাস কৰে তেওঁ নষ্ট নহয় কিন্তু অনন্ত জীৱন পায় এতিয়া কি কৈছে বিশ্বাস কৰে যিজনে খ্ৰীষ্টত বিশ্বাস কৰে তেওঁকহে অনন্ত জীৱন দিয়া হ'ব এতিয়া প্ৰিয়সকল অনন্ত জীৱন পাবলৈ প্ৰথমটো আমি খ্ৰীষ্টৰ নামক বিশ্বাস কৰিব লাগিব তেওঁত বিশ্বাস কৰিব লাগিব আৰু যেতিয়া আমি জুহন চৈধ্যধ্যায় ঈশ্বৰ পদ পঢ়োঁ তাত কৈছে মই সত্যবাৎ আৰু জীৱন মোৰ যোগেদি নগ'লে পিতৃ ঈশ্বৰলৈ কোনো নাযায় তাৰমানে য'ত নেকি স্বৰ্গ ঈশ্বৰে বাস কৰে তাত স্বৰ্গলৈ কোনো নাযায় তো প্ৰিয়সকল আমি খ্ৰীষ্টত বিশ্বাস কৰাৰ দ্বাৰাই তেওঁ আমাক নিব পাৰে তেওঁ সত্যবাট আৰু জীৱন হয় আমি খ্ৰীষ্টৰ যোগেদিহে স্বৰ্গ যাব পাৰোঁ কোনো মানুহৰ যোগেদি নহয় কোনো ন চাৰ্চৰ যোগেদি নহয় কোনো প্ৰফেটৰ কোনো ভৱিষ্যত বক্তাৰ যোগেদি নহয় কেৱল খ্ৰীষ্টৰ যোগেদি তেওঁত বিশ্বাস কৰাৰ দ্বাৰাইহে আমি স্বৰ্গ যাব পাৰোঁ এতিয়া মই আমাৰ পৰিয়ালৰ মোৰ ককাই বিশ্বাস কৰিছে মোৰ দাদা বিশ্বাস কৰিছে তেওঁৰ বিশ্বাসৰ দ্বাৰা যে মই স্বৰ্গ যাম এইটো নহয় মই নিজেই কনফেচ কৰিব লাগিব মই নিজেই বিশ্বাস কৰিব লাগিব মই নিজেই সেই কৰ্ম কৰিব লাগিব তেতিয়াহে মই খ্ৰীষ্টত বিশ্বাস কৰি স্বৰ্গৰাইজ যাব পাৰিম যেতিয়া আমি ৰুমীয়া পাঁচ অধিয়াই আঠ পথ পঢ়োঁ তাত কৈছে আমি ইতিপূৰ্বে যেতিয়া পাপী আছিলোঁ তেতিয়াই খ্ৰীষ্টে আমাৰ কাৰণে প্ৰাণ দিলে আৰু তেওঁৰ তাজৰ দ্বাৰাই আমি পৰিত্ৰাণ পাম ত' প্ৰিয়সকল আমি যেতিয়া পাপী আছিলোঁ ন আমি যেতিয়া আমি নিষ্ঠুৰ আমি খ্ৰীষ্টক জনা নাছিলোঁ আমি পাপী আছিলোঁ খ্ৰীষ্টই আমাক প্ৰেম কৰিলে আৰু তেওঁ আমাক স্বৰ্গ লৈ যাবলৈ পৰিকল্পনা কৰিলে তো এতিয়া ডিপেণ্ডছ আপন আচ আমাৰ ওপৰতে নিৰ্ভৰ কৰে আমি তেওঁত বিশ্বাস কৰি স্বৰ্গ যাম নে তেওঁত বিশ্বাস নকৰি নৰগত যাম কাৰণ বাইবেলে কৈছে যিমানে খ্ৰীষ্টকনো জানিলে যিমানে খ্ৰীষ্টক বিশ্বাস কৰিলে তেওঁলোকে স্বৰ্গ যাব তো আমি এই কথা অতি ক্লিয়াৰলি গম পাওঁ যে মানুহ আমি ধাৰ্মিক নহয় বাইবেলত কৈছে যে কোনো ধাৰ্মিক নাই ন' ওৱান ইজ ৰাইচাছ সকলোৱে পাপ কৰিলে আৰু ঈশ্বৰৰ মহিমাৰ পৰা বঞ্চিত হ'ল তো আমি পাপী হয় বা আমি যিমানেই পৃথিৱীৰ লোকসকল আছে সকলোৱে পাপী হয় কাৰো এনেকুৱা অথৰিটি নাই যে তেওঁলোক আমাক স্বৰ্গৰ নাম লিখি দিব পাৰে বা তেওঁলোক আমাক স্বৰ্গৰ পৰা নাম কাটি দিব পাৰে সেইটো অথৰিটি তেওঁলোকৰ নাই বা আমাৰ নাই আমাৰ বিশ্বাসৰ দ্বাৰা আমাৰ কৰ্মৰ দ্বাৰাহে আমি স্বৰ্গ যাম এতিয়া বহুতেই হয়তো ক'ব পাৰে বা বহুতে ভাবিব পাৰে যে মোৰ কৰ্মৰ দ্বাৰা মোৰ বিশ্বাসৰ দ্বাৰা মোৰ এইটো ভাল কৰ্মৰ দ্বাৰা মই স্বৰ্গ যাম কিন্তু বাইবেলে আমাক ক্লিয়াৰলি স্পষ্ট কৰি দিছে যে কেৱল আৰু কেৱল ঈশ্বৰৰ অনুগ্ৰহৰ দ্বাৰা ন' এইটোন ইজ এ গিফ্ট অফ গড আমি যোনটো পৰিত্ৰাণ পাওঁ সেইটো ঈশ্বৰৰ এটা গিফ্ট হয় কাৰণ আমি পাপী হয় আমি ইতিপূৰ্বে পাপী আছিলোঁ এইটো ঈশ্বৰে আমাক অনুগ্ৰহ কৰিছে আৰু আমাৰ ভাল কৰ্মৰ দ্বাৰা নহয় তেওঁ যে ভাল হি ইজ এ গুড গড হি লাভছ আছ তেওঁক প্ৰেম কৰে সেইকাৰণেহে আমি স্বৰ্গ যাম ত' আমি যেতিয়া এপিচিয়া দুই অধ্যায় আঠ আৰু ন পদ পঢ়োঁ ইয়াত কৈছে কিয়নো অনুগ্ৰহৰ যোগেদি বিশ্বাসৰ দ্বাৰাই আপোনালোকে পৰিত্ৰাণ পালে আৰু সেয়ে আমাৰ পৰা নহয় কিন্তু সেয়া ঈশ্বৰৰেহে একদান কোনেও যেন গৰ্ব কৰিব নোৱাৰে সেয়ে কৰ্মৰ পৰাও নহয় চাইছেনে এই বাক্যত ঈশ্বৰে কৈছে ন তেওঁৰ অনুগ্ৰহৰ দ্বাৰাই আমাৰ কৰ্ম বা আমি কিবা এটা বহুত ডাঙৰ কাম কৰি দিলোঁ মন্দিৰত গৈ কিনে বা আমি তাত কোনোবা এটা সভাত গৈ কিনে বহুত ডাঙৰ কাম কৰি দিলোঁ কোনোবা এটা প্ৰাৰ্থনা ভৱনত গৈ কিনে আমি বহুত ডাঙৰ কাম কৰি দিলোঁ তেনেকুৱা নহয় তো আমি তেওঁৰ অনুগ্ৰহৰ দ্বাৰাইহে পাইছোঁ এই গিফ্ট অফ ছালভেশ্যন আৰু তেওঁৰ অনুগ্ৰহৰ দ্বাৰাইহে আমি ধাৰ্মিক বুলি গণিত হৈছোঁ এতিয়া আমাৰ কোনো ভাল কৰ্ম নহয় তো আমাৰ মেইন কামটো হৈছে বিশ্বাস কৰা তাৰপাছত বিশ্বাস কৰা পাছত আমি কনফিজ কৰিব লাগিব তাৰমানে আমাৰ পাপবোৰ ক্ষমা বিচাৰিব লাগিব আমি যেতিয়া প্ৰথম য অধ্যায় ন পদ পঢ়োঁ তেওঁ ধাৰ্মিক কৈছে আৰু তেওঁ আমাৰ আমি যদি তেওঁক স্বীকাৰ কৰোঁ তেনেহ'লে তেওঁ আমাৰ পাপবোৰ ক্ষমা কৰে গৈছে তো যেতিয়া আমি পাপৰ ক্ষমা পাম আমি ন ডেফিনেটলি তেওঁৰ সৈতে স্বৰ্গত ন পৰিত্ৰাণ পাম আৰু স্বৰ্গত বসবাস কৰিবলৈ পাৰিম আমি জাকিয়েছৰ ষ্টৰী বহুত ভালকৈ জানো যেতিয়া নেকি খ্ৰীষ্টই তেওঁৰ ঘৰত গ'ল আৰু যেতিয়া নেকি জাকিয়েছে ন কনফেজ কৰিছে মই যিমান লৈছোঁ চাৰিগুণ উভতাই দিম বুলি কৈছে যীশুখ্ৰীষ্টই সেইদিনাখন তেওঁক কৈছে যে আজিয়েই এই ঘৰত পৰিত্ৰাণ আহিল আৰু এক কথা আমাক বুজা প্ৰয়োজন যেতিয়া আমি প্ৰাচনিক কৰ্ম দুহেজাৰ আঠত্ৰিছ পদৌলোঁ তাত কৈছে যে ৰুপেণ্ট এণ্ড বাপটাইজ ইয়াৰ শিষ্যৰ এটা এডভাইজ আছিলে আৰু তেওঁ কৈছে যে মন পালটোৱা আৰু বাপ্তিষ্মা লোৱা কৈছে তাৰমানে মন পৰিৱৰ্তন কৰিব লাগে আৰু খ্ৰীষ্টৰ নামক গ্ৰহণ কৰি বাপতিস্মা ল'ব লাগে ত' এইটো এটা এডভাইজ আছিলে শিষ্যৰ যে তুমি মন পালটন কৰিব লাগিব তাৰমানে আমি যোনটো পথত গৈ আছোঁ যি কৰ্ম কৰি আছোঁ সাংসাৰিক কৰ্ম তাৰ পৰা ঘূৰি খ্ৰীষ্টত বিশ্বাস কৰি তেওঁ দিয়া দায়িত্বসমূহ পালন কৰিব লাগিব তেতিয়াহে আমি স্বৰ্গত তেওঁৰ সৈতে বসবাস কৰিব পাৰিম এতিয়া আমি হয়তো বহুতে ভাবিব পাৰোঁ যে খ্ৰীষ্টই বিশ্বাস কৰা বুলি ক'লে আৰু নিজৰ পাপবোৰ ক্ষমা বিচৰা ক'লে আমি মন পালটন কৰিলোঁ আৰু ঘৰতে বহি থাকিম তো এইটো এটা কনচেপ্টটো ৰং হ'ব পাৰে এইটো ওৱান চাইড অফ দ্য বাইবেল ন' ওৱান চাইড আৰু যদি আদাৰ ছাইড আমি চাওঁ খ্ৰীষ্টই একচুৱেলি তেওঁক গ্ৰহণ কৰাৰ পাছত আমাক কিছুমান দায়িত্বসমূহো দি থৈছে যিবিলাক দায়িত্ব নেকি আমাক ন' কৰা বহুত প্ৰয়োজন এটা ভিডিঅ' মোৰ অলৰেডি বনোৱা আছে খ্ৰীষ্টক গ্ৰহণটো কৰিলোঁ এতিয়া নেক্সট কি তো আমাক নেক্সট বহুতবোৰ দায়িত্ব দিয়া হৈছে যেতিয়া আমি কলচীয়া দুই ধাই ছয় পদ হাঁহ পথ পঢ়োঁ তোমালোকে যেনেকৈ খ্ৰীষ্টত গ্ৰহণ কৰিলা তেওঁত লাগি থকা শিপা ধৰা ন আমি যেতিয়া মঠীয়া আঠাইছ ওঠৰ ঊনৈছ বিছ পদ পঢ়োঁ যোৱা তেওঁৰ শৌভাৰ্তা প্ৰচাৰ কৰা আমি যেতিয়া পাচনিকৰ্ম পঢ়োঁ লোকসকলে যেতিয়া খ্ৰীষ্টক বিশ্বাস কৰিলে তেওঁবিলাকেনো মণ্ডলীত গ'লে প্ৰাৰ্থনা কৰিছে আৰাধনা কৰিছে লোকসকলক শৌভবাৰ্তা দিছে তো এই সকলো একচুৱেলি আমাৰ এক দায়িত্ব হয় আৰু আমি যেন যীশুখ্ৰীষ্ট নোহোৱালৈকে বিশ্বাসত লাগি থাকিব পাৰোঁ এইবিলাক আমাৰ কৰ্তব্য হয় যেতিয়া আমি এইবিলাক কৰি থাকিম দায়িত্বসমূহ পালন কৰি থাকিম ঈশ্বৰে আমাক আমাৰ কৰ্মৰ মতে গৈছে সেইবিলাকেই কৰ্ম একচুৱেল যিবিলাক দায়িত্ব দিয়া হৈছে আমি যদি কৰোঁ আৰু সেই কৰ্মৰ মতে ঈশ্বৰে আমাক পুৰস্কাৰ দিব মই বিশ্বাস কৰিছোঁ এই সকলো কথা আপোনালোকৰ কাৰণে ক্লিয়াৰ হৈ গ'ল ঈশ্বৰে সকলোকে আশীৰ্বাদ কৰক আৰু যদি কিবা প্ৰশ্ন থাকে আপোনালোকৰ কিবা ছাজেশ্যন থাকে ডেফিনেটলি আপোনালোকে কমেণ্টত আহি দিব পাৰে ঈশ্বৰে সকলোকে আশীৰ্বাদ কৰক